এইফালে নেচাবি সিফালে নেচাবি মাজতে নাচি থাক। নমস্কাৰ, এটি নতুন ভিডিঅ'লৈ আমি আপোনালোকক স্বাগতম জনাইছোঁ। আমি আপোনালোকক হেঁপাহৰ ৰঙালী বিহুটিৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি আজিৰ এই আমাৰ বিশেষ অনুষ্ঠানটি আৰম্ভ কৰিবলৈ লৈছোঁ। আজি আমাৰ সৈতে উপস্থিত আছে উদীয়মান যুৱ শিল্পী ঋষভ ৰঞ্জন ভাগৱতী। তোমাক স্বাগতম জনাইছোঁ। ধন্যবাদ কুলদীপ দা। এতিয়া বহাগৰ বতৰ, বিহুৰ বতৰ, তোমাৰ মুখেৰে এটি বিহুসুৰীয়া গীত শুনিব খোজোঁ আমি। বাৰু শুনাই দিওঁ। এইবেলি বিহুতি ৰমকে জমকে নাহ ফুল ফুলি বৰ বতৰ, নাহৰ ফুলৰ গোন্ধে পাই লাহৰীৰ ততে নাই, এ গছকত ভাঙি যায় যত, এ পাক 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 চন্দ্ৰমৰিয়নি মাজুলী কিমান বাট, এ পাক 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 চন্দ্ৰমৰিয়নি মাজুলী কিমান বাট, এইফালে নেচাবি সিফালে নেচাবি মাজতে নাচি থাক, নাচোন লাগিব নাচোন লাগিব পাক, ও নব গামোচা বুব জানানে, ও নব আমাক এখন দিবানে, আমাৰ ঘৰৰ সিজনী আকৌ গামোচা বুব নেজানে, আমাৰ ঘৰৰ সিজনী আকৌ গামোচা বুব নেজানে। যথেষ্ট ভাল লাগিল। অসমৰ কেইবাগৰাকীও জনপ্ৰিয় কণ্ঠশিল্পীৰ গীত ইতিমধ্যে তুমি গাইছা। আমি তোমাক তোমাৰ ইউটিউব চেনেলৰ জৰিয়তে বা বিভিন্নখন মঞ্চত তোমাক দেখিবলৈ পাইছোঁ। তুমি কোনজন শিল্পীক আগস্থান দিছা? তোমাৰ আটাইতকৈ প্ৰিয় শিল্পী কোনজন? শিল্পী বুলি ক'ব গ'লে সৰুৰ পৰা এনেকৈ আহি আছিল। একদম সৰুতেতো মই ভূপেন হাজৰিকাক একদম গুৰু মানিলোঁ, মানে দেউতাৰ ফালৰ পৰা এনেকৈ ভাল পালোঁ। তাৰপিছত তেখেতৰ গীতখিনি ফ'ল' কৰিলোঁ। তাৰপিছত পাপন দাৰ গীত মই বহুত ভাল পোৱা হ'লোঁ। তাৰপিছত লাহে লাহে মই অলপ ক্লাছিকেলৰ ফালে মানে ইণ্টাৰেষ্টেড হ'লোঁ, মানে আগ্ৰহী হ'লোঁ। তেতিয়া জগজিত সিং আৰু স্পেচিয়েলি আমাৰ পাপন দাই বহুত ভাল কাম কৰি আছে ক্ষেত্ৰখনত। তাৰে পিছতো এনেকুৱা আশে পাশেতো জুবিন দাৰটো চলিয়ে আছিল। তো তেখেতৰ গীতখিনিতো সদায় মানে নষ্টালজিয়া এটা লৈ যায়, সৰুৰ একদম অনুভূতিবিলাকক তেখেতে জগাই তুলিব পাৰে। বাকী কোনো এজন শিল্পীক মই এনেকৈ বাছি লোৱা নাই যে এখেতেই আৰু সৰ্বোচ্চ, কাৰণ শিল্পটো বেলেগ বেলেগ ধৰণে, বেলেগ বেলেগৰ দৃষ্টিৰে বেলেগ বেলেগ ধৰণে যাই থাকে। গতিকে প্ৰত্যেক শিল্পীৰে শিল্পটো বেছি গুৰুত্বপূৰ্ণ মোৰ মতে। শিল্পীজনৰ ব্যক্তিসত্তাটো গুৰুত্বপূৰ্ণ নহয়, আৰু তেখেতৰ শিল্পত কেতিয়াবা ভুল হ'ব পাৰে, কেতিয়াবা শুদ্ধতা বেছি ভাল হ'ব পাৰে শিল্পটো। গতিকে আমি যিখিনি ভাল সেইখিনি গ্ৰহণ কৰিবলৈ চেষ্টা কৰিব লাগে। তোমাৰ আটাইতকৈ প্ৰিয় গীত কোনটো, বা আজিলৈকে তুমি কোনটো গীত আটাইতকৈ বেছিকৈ চৰ্চা কৰিছা? আটাইতকৈ প্ৰিয় বুলি ক'লে সময়ৰ লগে লগে বেলেগ হৈ গৈ আছে, কিন্তু এটি গীত মই ক'বই লাগিব, মানে কি বহুত বেছি চৰ্চা কৰা নাই সেই গীতটি, কিন্তু গীতটো আছিল বৰষুণৰ বতৰত মইনা নুঠিম বৰষুণৰ। সেই গীতটো আমাক শুনাব লাগিব এতিয়া। অকণমান শুনাই দিছোঁ, কাৰণ গীতটোৰ লগত থকা অকণমান মই স্মৃতি কৈছোঁ। মোৰ এটা খুব ডাঙৰ সৌভাগ্য হৈছিল, এইটো দেউতাক মই সঁচাকৈ এইটো ধন্যবাদ জ্ঞাপন কৰিবলগীয়া কথা। দেউতাৰ ফালেৰে মই যাব, দেউতাৰ আগ্ৰহত মই যাব পাৰিছিলোঁ। একদম 4 বছৰ বয়সত ভূপেন হাজৰিকা দেৱৰ সন্মুখত এইটো গীত অকণমান এফাকি গাইছোঁ, আৰু তাৰে পিছত মই বহুতকেইজন সৰুতে মানুহৰ আগত গাইছোঁ এইটো গীত। তো গীতটো মোক মায়ে শিকালে প্ৰথম প্ৰথম, ৰেডিঅ'ৰ পৰা শুনি মায়ে শিকাইছিলে, এতিয়াও ঘৰত ৰেডিঅ' শুনে। তো এই গীতটো সেইকাৰণে মোৰ কাৰণে স্পেচিয়েল, মানে বিশেষ হৈ ৰৈ গ'ল, আৰু গীতটো এতিয়াও সেইটো, আৰু ভিডিঅ'টো আছে। এনে গাই দিওঁ অকণ। বৰষুণৰ বতৰত মইনা নুঠে মটৰত, পিছল গাতত পুচল লাগি ধুপুচু ধুপুচু পৰে, মইনা ধুপুচু ধুপুচু পৰে, মইনাৰে মনটো বৰ দৈ চিলা হৈ মেঘলৈ উৰা মাৰে, মেঘলৈ উৰা মাৰে। ইতিমধ্যে তোমাৰ দেউতাও সংগীত ক্ষেত্ৰখনত যথেষ্টখিনি কাম কৰিছে আৰু যথেষ্টখিনি কাম কৰিবলৈ বাকী আছে। তুমি দেউতাৰ পৰা তুমি কেনেকৈ অনুপ্ৰাণিত হৈছা, বা দেউতাৰ কিবা আদৰ্শ তুমি লৈছা নেকি? এটা কথা আটাই কয় যে মই যদি আজি গান গাইছোঁ এইটো দেউতাৰ কাৰণে গান গাই আছোঁ, কাৰণ দেউতাই সেই গাঁৱলীয়া পৰিৱেশৰ পৰা, মানে কোনেও গান নিশিকা এটা সমাজ, এখন সমাজৰ পৰা গান শিকি দেউতাই যি আমাৰ অন্ততঃ আমাৰ ধমধমাখিনিত অকণমান গানটো শিকাই আছে,
তো শিকালে সেই সময়ত, আজিতো বহুত টান কথা নহয় আমি গান গোৱাটো, কিন্তু সেই সময়ত বহুত টান কাম আছিল। তো সেনেকৈ সেইটো কাৰণেতে মই আজি ইয়াত থিয় দিব পাৰিছোঁ, অকণমান তোমাৰ সন্মুখত গান গাব পাৰিছোঁ, গতিকে এইটো মই ক'বই লাগিব। গতিকে সেইটোৱে কথা আৰু। তোমাৰ, তুমি ইতিমধ্যে বহুতো বাদ্যযন্ত্ৰ বজাইছা, তুমি কোনটো বাদ্যযন্ত্ৰ বেছিকৈ ভাল পোৱা আৰু ভৱিষ্যতে কি কি কোনটো বাদ্যযন্ত্ৰ শিকাৰ তোমাৰ মন আছে? বাদ্যযন্ত্ৰ মানে ক'ব গ'লে ইচ্ছাটো মোৰ গানত বহুত বেছিকৈ সৰুৰ পৰা আছিল, সেইকাৰণে বাদ্যযন্ত্ৰৰ প্ৰতি লাহে লাহে ইচ্ছাটো আহি থাকিল। গীটাৰ শিকিব মন গ'ল, নিজে নিজে ভাল লাগিল শব্দটো। মই এতিয়ালৈকে প্ৰফেচনেলি কোনো ট্ৰেইনাৰৰ তাত শিকা নাই যদিও শিকিম লাহে লাহে। তো শিকিবলৈ গীটাৰখন ভালকৈ শিকিম, তাৰপিছত অলপ পিয়ানো শিকিম, তবলা শিকিম, বাকী এনেকৈ শিকিম আৰু ঢোলো শিকিম। মানে আগলৈ পৰিকল্পনা আছে, কিন্তু আটাইতকৈ মোৰ যিটো মানে কি মোৰ যিটো ভিতৰৰ বাদ্যযন্ত্ৰ সেইটো হৈছে হাৰমনিয়াম। কাৰণ হাৰমনিয়াম মই প্ৰথম যিটো বাদ্যযন্ত্ৰ বজাইছোঁ আৰু যিটো মই এইটো কথা মই জানো যে জীৱনৰ অন্তিম পৰ্যায়লৈকে হাৰমনিয়ামটো মই বজাই থাকিবই লাগিব, সেইটোতে মই প্ৰেক্টিচ কৰিব লাগিব, সেনেকুৱা কথা। আৰু ইতিমধ্যে তুমি ইউটিউবত বা ফেচবুকত বা বিভিন্ন মঞ্চত তুমি গীত পৰিৱেশন কৰি যথেষ্ট জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হৈছা। জনপ্ৰিয় ঠিক হোৱা নাই, জনপ্ৰিয় নহ'লেও ইউটিউবত যি তোমাৰ গতিধাৰা যথেষ্ট উন্নত মানৰ হৈ আছে বা তোমাৰ ভিউজ ছাবস্ক্ৰাইবছ দিনক দিনে বাঢ়ি আছে, ৰাইজে তোমাক আঁকোৱালি লৈছে, তাত কোনো সন্দেহ নাই। তুমি ইউটিউব ক্ষেত্ৰখনত বা তোমাৰ যি সংগীতৰ যাত্ৰা, এই যাত্ৰাটোত তুমি কেনেকৈ আগুৱাবা, পৰিকল্পনা কি আছে? পৰিকল্পনা বুলি ক'ব গ'লে মোৰ কাৰণে এতিয়া সংগীতৰ যিটো ভাল লগা সেইটো লৈ আছোঁ, লগে লগে শিকাখিনিত গুৰুত্ব দি আছোঁ। গতিকে এতিয়া মই প্ৰডাকশ্যনটো অলপ শিকি আছোঁ, বাকী যিখিনি মানে সংগীত ব্যৱস্থাপনা কয় সেইখিনি অকণমান শিকিব মানে মানে প্ৰয়াস কৰি আছোঁ। বাকী পিছলৈ গৈ মিউজিকটো ক'ত কি পৰে কোনেও ক'ব নোৱাৰে এইটো আগতীয়াকৈ। যদি মই ভাল গাওঁ, যদি ৰাইজে ভাল পায়, ৰাইজে কোনফালে নিয়ে তেওঁলোকৰ কথা, কোনে যোনে যেনেকৈ বিচাৰে সেনেকৈ লাহে লাহে পৰাপক্ষত মই আগুৱাই যাবলৈ চেষ্টা কৰি থাকিম। সংগীতক বাদ দি তুমি আৰু কি কি ভাল পোৱা? সংগীতত বাদ দি মই এটা সময়ততো মই বহুত কিতাপ পঢ়িলোঁ, এতিয়া অকণমান সংগীতত বেছিকৈ লগা কাৰণে সময়টো কম হৈছে, তাৰপিছতো মই কিতাপ বাহিৰা কিতাপ পঢ়োঁ আৰু বাকী মানে ট্ৰাই কৰোঁ আৰু যাতে পঢ়িব পাৰোঁ। আৰু বাকী এনেই খেল ধেমালিটো খেলিব লাগে বুলি জানো, বেছি খেলা নহয়, বেডমিণ্টন খেল অলপ ভাল পাওঁ, এনেকুৱাই আৰু। আৰু বাকী এনেই স্কুলৰ পৰা অতীত বৰ বেছি মোৰ নিচা নাই, সঁচা কথা এইটো ক'ব লাগিব। বাৰু যিয়ে নহওক, আমি পৰৱৰ্তী সময়ত তোমাৰ লগত খুব ভালকৈ কথা বতৰা পাতিম। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক আটাইকে ধন্যবাদ জ্ঞাপন কৰিছোঁ, লগতে পুনৰবাৰ আপোনালোকক হেঁপাহৰ ৰঙালী বিহুটিৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি ভিডিঅ'টোই ইমানতে সামৰণি মাৰিছোঁ। লগতে আপোনালোকলৈ মোৰ ফালৰ পৰাও এই ৰঙালী বিহুৰ লগতে আপোনালোকৰ আটাইলৈ যাতে গোটেই জীৱনটো সুখময় হয় সেইটোৱে কামনা কৰিছোঁ। ধন্যবাদ। ধন্যবাদ।